সাবস্ক্রাইব কৰক আসামিজ নিউজ চেনেলক আৰু লগতে বেল বটন দবাওক যাতে ভিডিও নটিফিকেশন সকলোতকৈ আগত পায়। যিসকলে নেকি এয়াৰটেলৰ সিম ব্যৱহাৰ কৰে তেওঁলোকৰ বাবে এটা সুখবৰ, তেওঁলোকে পাব ফ্ৰীকৈ আনলিমিটেড। কিন্তু বন্ধু বান্ধৱীসকল, এই সেৱাটো আপোনালোকে কেনেকৈ উপভোগ কৰিব পাৰিব ইয়াৰ বিষয়ে আজি মই কম। গতিকে বন্ধু বান্ধৱীসকল, মই শ্ৰী পাণ্ডিকৈ, আপোনালোকে চাই আছে আসামিজ নিউজ। গতিকে আহক আৰম্ভ কৰোঁ আজিৰ ভিডিঅ'। বন্ধু বান্ধৱীসকল, আপোনাৰ হাতত যদি এখন এয়াৰটেলৰ চিম আছে তেনেহ'লে আপোনাৰ বাবে এটা সুখবৰ, কিয়নো আপুনি ফ্ৰীকৈ ইণ্টাৰনেট সেৱা লাভ কৰিব একদম আনলিমিটেড। বন্ধু বান্ধৱীসকল, এয়াৰটেলৰ তৰফৰ পৰা যিমানবোৰ গ্ৰাহক আছে সকলোলৈকে এটা সুবিধা প্ৰদান কৰা হৈছে যে ঠায়ে ঠায়ে এয়াৰটেলৰ ৱাইফাইৰ ব্যৱস্থা কৰা হ'ব। সেয়া ধৰি লওক পাব্লিক প্লেচত বা সেয়া ট্ৰেইনৰ প্লেটফৰ্মত, সেয়া হস্পিটেলত, বিভিন্ন ধৰণৰ ঠায়ে ঠায়ে এয়াৰটেলৰ হটস্পটৰ ব্যৱস্থা কৰা হ'ব যাতে আপোনালোকে ফ্ৰীকৈ ইণ্টাৰনেট লাভ কৰিব পাৰে। কিন্তু বন্ধু বান্ধৱীসকল, বৰ্তমান সময়ত মাত্ৰ আপোনালোকে 20 GB ডাটাহে ইউজ কৰিব পাৰিব, একেবাৰে আনলিমিটেড নহয়। কিন্তু ভৱিষ্যতলৈ আপোনালোকক আনলিমিটেড ডাটা দিয়াৰো ব্যৱস্থা কৰিব। লগতে বন্ধু বান্ধৱীসকল, আপোনালোকে এই যিটো নেকি ৱাইফাইৰ যিটো সুবিধা, এইটো লাভ কৰিবলৈ হ'লে আপোনালোকে আপোনালোকৰ মাই এয়াৰটেল এপত যাব লাগিব। লগতে তাত গৈ আপোনালোকে এটা অপশ্যন পাব হটস্পট কানেক্ট বুলি। তাত ক্লিক কৰাৰ পাছত যিটো নেকি এয়াৰটেলৰ হটস্পট, তাৰ লগত আপোনালোকে কানেক্ট হ'ব পাৰিব আৰু আপোনালোকে ফ্ৰীকৈ ইণ্টাৰনেট ব্যৱহাৰ কৰিব পাৰিব। কেতিয়াবা যদি আপুনি ক'ৰবালৈ ট্ৰেভেল কৰে তেনে সময়ত যদি আপুনি থাকে এটা প্লেটফৰ্মত, তেনেহ'লে আপুনি সেই প্লেটফৰ্মত প্ৰায়বোৰ জেগাতে আপোনালোকে ফ্ৰীকৈ ৱাইফাই পাব। প্ৰায় 520টা জেগাত এতিয়ালৈকে সম্পূৰ্ণ হৈ গৈছে কাম আৰু লাহে লাহে সম্পূৰ্ণ আমাৰ ভাৰতবৰ্ষতে ইয়াৰ কাম হৈ যাব। গতিকে আপোনালোকে আজিলৈ ইমানে, যদি ভাল লাগিলে লাইক শ্বেয়াৰ কমেণ্ট কৰিব নাপাহৰিব। আজিসকলে মোৰ পৰা কৈছে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ। জয় অসম।